প্রসঙ্গ মধ্যাহ্ন ভোজন রাঁধনীৰ বিদ্রোহ বিভাজনের রাজনীতি রাজ্য সরকারের এটা গোটর শিক্ষামন্ত্রীর আলোচনা আনটো গোটর আন্দোলন ঘোষণা বিদ্যালয় যোগান ধরা মধ্যাহ্ন ভোজন রাঁধনীর আন্দোলনের নতুন গতি এনজিও খাদ্য যোগানের দায়িত্বের বিরোধিতার রাঁধনী সন্থায় কপাই আছে রাজপথ আন্দোলন প্রতিহত করার রাঁধনী সন্থার শিক্ষামন্ত্রী সিদ্ধার্থ ভট্টাচার্যর বৈঠক হল বৈঠক হল কি শিক্ষামন্ত্রী কয় এটা রাঁধনী সন্থায় কয় আন এটা আমি সরকারের ফালের আজি তেখেতসকলক আমি আমন্ত্রণ করেছিল তেখেতসকলের একটা সংগঠন আহিছিল আর তেখেতসকলক আমি আমার যেখিনি কাগজপত্র চুক্তি গোটেইখিনি দেখুৱাই তেখেতক এটা কথাই কৈছো যে কেন্দ্র সরকারে যি মাননি নির্ধারণ করে দিছে সেই মাননিটো তেখেতসকলে পাব গতি তেখেতসকলের যিটো কর্তন হওয়ার কথা আছে সেই কর্তন হওয়ার কথাটো যে সঠিক নহয় সেই সম্পর্কে আমি তেখেতসকলক জ্ঞাত করলো তেখেতসকল আশ্বস্ত হয়েছে এই সম্পর্কে সদৌ অসমতে মধ্যাহ্ন ভোজনটোৰ বিষয়ে তেখেতে তিনি বছৰৰ কাৰণে এন জি অ' পাৰ্টিৰ চুক্তি কৰিছে এই চুক্তিটো আমি কিন্তু ৰাজনৈতিক সহায়কে মানি লোৱা নাই যদি তেওঁ যদি তিনি বছৰৰ মূৰত বিবেচনা নকৰে তেতিয়া ৰাইজে আমি উচিত বিচাৰ কৰিবলৈ তদন্ত কৰিম আমি ৰাজনৈতিক সন্থাৰ ফালৰ পৰা আছোঁৱেই আৰু ৰাইজৰ লগ ল'ম তেতিয়া আমি দিশপুৰৰ বৈঠকৰ পিছতে আৰম্ভ হ'ল আচল নাটক বৈঠকৰ নেতৃত্ব দিয়া এইজন পূৰ্ণকান্ত শইকীয়া হেনো সন্থাৰ পৰা বহিষ্কৃত নেতা অভিযোগ ৰাজনৈতিক সন্থাৰ যিজন আমাৰ বহিষ্কাৰ হোৱা যোৱা 16 অক্টোবৰত আমি তেখেতক বহিষ্কাৰ কৰিছিলোঁ সাংগঠনিক ছেক্রেটারি আছিলে পূর্ণকান্ত বৰদলৈ গতিকে তেখেতক আমি বহিষ্কাৰ কৰাৰ পিছতো আজি কি কৈছে শিক্ষামন্ত্রী ডাঙৰীয়াৰ লগত আলোচনাত বৈঠকত বহিছে পূর্ণকান্তৰ বিৰুদ্ধে দিশপুৰ থানাত গোচৰ ৰাঁধনী সন্থাৰ পূর্ণকান্ত এতিয়া দিশপুৰ থানাৰ আলহী তেখেতে মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা কি কৰিছে বহুত দুখীয়া দুখীয়া আই মাতৃসকলৰ পৰা 400-500 এনেকৈ টকা তুলি এখন কমিটিৰ মানুহ লৈ আহিছে গতিকে আমি কেতিয়াও মানি নলওঁ তেখেতক আমি যোৱা 16 তাৰিখে কেছ দিছিলোঁ FIR আমি লঞ্চ কৰিছিলোঁ দিশপুৰ থানাত আজি সেই কেছৰ ধাৰাত দিশপুৰ আৰক্ষীয়ে তেখেতক এৰেষ্ট কৰিছে কোনে বিভাজন কৰিলে ৰাঁধনী সন্থাক সভাপতি সম্পাদকৰ অজ্ঞাতে বহিষ্কৃত পূৰ্ণকান্তৰে বৈঠক কিয় শিক্ষামন্ত্ৰীৰ তেখেতসকলে আমাৰ ওচৰলৈ আহিবলৈ বিচাৰিছে লিখিতভাৱে তেখেতসকলে আমাক আবেদন কৰিছে আমি তেখেতলৈ সময় দিছোঁ এতিয়া তেওঁলোকৰ কোন সভাপতি হ'ল কোন সভাপতি হোৱা নাই সেইটোতো মোৰ চোৱাৰ কথা নহয় ৰাঁধনী সন্থাৰ দাবী পূৰ্ণকান্তৰ মন্ত্ৰী সিদ্ধাৰ্থৰ দালাল সেয়ে বৈঠকৰ সিদ্ধান্ত নামানি ৰাঁধনী সন্থাই ঘোষণা কৰিলে আন্দোলনৰ পৰৱৰ্তী কাৰ্যসূচী চৰকাৰৰ লগত এই যিজন চোৰ ডকাইত সেইজনো জড়িত হৈ আছে আৰু যেতিয়ালৈকে ইয়াৰ পৰা এন জি অ' নেখেলে তেতিয়ালৈকে আমাৰ এই কাৰ্যসূচী চলি থাকিব আমি অহা 10-9 তাৰিখে পদ অৱৰোধ কৰিম সমগ্ৰ দেশত ৰাজ্যত আৰু 11-12 তাৰিখে আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ ঘৰৰ মুখত আমি কি কৰিম পদ অৱৰোধ কৰিম 13-14 তাৰিখে আমি কি কৰিম ৰেল ষ্টেচন বন্ধ কৰিম আৰু 14-15 তাৰিখে আমি জনতা ভৱন ঘূৰাও কৰিম আচল কোন নকল কোন কি হ'ল আন্দোলন প্ৰতিৰোধৰ কৌশল কনফিউজ স্বয়ং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সোনকালে তলব কৰিলে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যক শিক্ষামন্ত্ৰী গ'ল মুখ্যমন্ত্ৰীৰে বৈঠকতো বহিল কি হ'ল বৈঠকত সিদ্ধান্ত কেনেকৈ পতিয়ান নিয়াব ৰাঁধনী সন্থাক দিশপুৰে কৌশলেৰে বিভাজনৰ ৰাজনীতি কৰি মষিমূৰ কৰিব বিচাৰিছে নেকি আন্দোলন সকলো স্পষ্ট হ'ব অনাগত সময়ত ভিডিঅ' জাৰ্নেলিষ্ট সৌৰভৰ সহযোগত ৰমেন কলিতা প্ৰাগ নিউজ